गाइज अस्सलामुअलैकुम नमस्कार वेलकम बैक टू माय यूट्यूब चैनल सकोगे मोर यूट्यूब चैनल स्वागत जानसो। सो गाइज लास्ट टाइम मैं तार आगर भिडिओ मैं इते हेक करूँ भाविल यार स्टार्टिंग करूँ और भिडिओ एक बार शेखर लगे चाहिए और ये भिडिओ फर्स्ट पार्ट जो क्या चुना ना मैं आई बटन दीम सीट आगत चाय लो और तेहले बोलक आज भिडिओ आरम्भ करूँ। এতিয়া আমি পালোহি মালিনী থান আৰু যি সকলে মালিনী থান সোৱা নাই বলক তেনহলে মোৰ লগতো আপোনালোকৰ সোৱা হৈ যাব আৰু মালিনী থান মই আপোনালোকক দূৰৰ পৰা দেখাও ওচৰৰ পৰা দেখাম তেনহলে বলক। আৰু এতিয়া আমি গাড়ী পার্কিং কৰিবলৈ কাৰণে গৈছো আৰু এডোখৰ ডাঙৰ এটা ফিল্ড আছে যত গাড়ী চাৰি পার্কিং কৰে আৰু তাতে বহুতখিনি দোকান পোহৰ আছে আৰু ইয়াতে সকছন পৰ ধুনিয়া ধুনিয়া মৰম লগা বস্তুও আছে আপোনালোকৰ জি হৰ ইচ্ছা হে খোৱাৰ বস্তুৰ পৰা লৈ কিছুমান সৰহুৰা বস্তু পাই যাব। আৰু ইয়াত আমাৰ বেটিৰ কাৰণে চাই আছে কিন্তু যিটো বেটিৰ কাৰণে পছন্দ হৈছে সেইটো বেটিৰ মূৰতে নহৈছে সেইটো কাৰণে মাকে মোক ঘূৰাই আছে ময়ো ঘূৰি আছোঁ আৰু ইয়াতে পূজা কৰাৰ সকলোখিনি বস্তু পোৱা যায়। আৰু বেটিয়ে চাইছে টুপি কিন্তু যোনটো পচন্দ কৰিছে সেইটো চাইজ নহৈছে লগত মোৰ পিমান আছে যিহেতু ইয়াত মন্দিৰ আছে মন্দিৰ হয় নাই অঁ যিহেতু ইয়াত মন্দিৰ আছে আৰু এই মন্দিৰৰ যাওঁতে যি যি বস্তু লাগে গোটেইবোৰ দোকান আছে আৰু কিবাকিবি মণিয়ৰীৰ পৰা লৈ সেইবোৰ দোকানো আছে বিৰাট ধুনীয়া ধুনীয়া টুপি আছে আপোনালোকক দেখুৱাইছোঁ ৰ'ব। আৰু এতিয়া আমি ওপৰলৈ যাওঁ আৰু মন্দিৰটো পাহাৰৰ ওপৰত আছে এতিয়া বলক কিন্তু বহুত জোৰ ধূলি আছে দেই বহুত ধূলি আছে বলক যাওঁ। আমি গেটৰ ওচৰ গৈ আছোঁ এয়া চোৱা ইমান ডাঙৰ গেটখন গেট এইফালে এণ্ট্ৰি হয় এইফালে এক্সিট হয় এতিয়া বলক চেনেল খুলি আহোঁ বলক। আহিলোঁ কিন্তু ইয়াত সোমাওঁতে ফাৰ্ষ্ট টিকেট ল'ব লাগে টিকেট কাউণ্টাৰ ওচৰতে আছে এতিয়া ফাৰ্ষ্ট টিকেট লৈ লওঁ পাছত যাম বলা। মন্দিৰৰ একেবাৰে অপজিট ছাইডতে আছে টিকেট কাউণ্টাৰ আৰু টিকেট বেছি দাম নহয় অনলি 10 rupees আপোনালোকেও আহিব ইয়ালৈ আৰু যিহেতু সৌন্দৰ্যটো বহুতেই ধুনীয়া। আমি ল'লোঁ আইচক্ৰীম কিন্তু আইচক্ৰীম লোৱা হৈ গ'ল কিন্তু বেটিয়ে নাখায় বেটিয়ে নাখায়। টিকেট লোৱাৰ আগত আইচক্ৰীম লৈ ল'লোঁ আৰু এতিয়া বলক টিকেট লৈ লওঁ মই টিকেট লৈ ল'লোঁ এতিয়া ভিতৰলৈ যাওঁ বলক। গৈ মেলি বিচাৰি মেলি আহিলোঁ কচ ঝুলনাডোলা ক'ত আছে ঝুল সেইফালে আছে নেকি সেইফালে আছে মই সেইফালে চাইছিলোঁ আহ গোবিন্দি এই টিকেট টিকেট আমি চাৰিটাই কৰিলোঁ আমি ভিতৰত এণ্টাৰ কৰি ল'লোঁ আৰু সোমাওঁ আমি যোনটো গেটেৰে সোমাইছোঁ ওলাওঁতে সেইটো গেটেৰে নোলাওঁ আমি বেলেগ এটা গেটেৰে ওলাম আৰু গাৰ্ডজন এনি টাইম তাতেই বহি থাকে আৰু গাৰ্ডজন ইমান ধুনীয়াকৈ আমাৰ ভিনদেউক ফ্ৰী টিকেটেৰে আহিব দিলে যিহেতু ইয়াত সোমাওঁতে টিকেট লাগে আহি পাই গ'লোঁ উঠি আছোঁ এই চিৰিকেইটা উঠোঁতে উঠোঁতে মানে হালত বেয়া হৈ গৈছে আৰু মোৰ বাৰ মানে ভৰিত অলপ প্ৰব্লেম আছে তাইক লৈ ভিনটেই চিন্তা কৰি আছে উফ ইচ আমাৰ বেটিয়ে একেবাৰে কেঁকাই জোকাই উঠিছে সেইফালে চোক বলক যাওঁ কি লাগিছে বলক যাওঁ এয়া আমি ওপৰলৈ উঠি আহিছোঁ ওপৰলৈ উঠি আহোঁতে আহোঁতে আমাৰ অৱস্থা বেয়া হৈছে যিহেতু ষ্টেপবোৰ বহুত দীঘল আৰু ইমান মানে ডিষ্টেঞ্চ থকা ষ্টেপ যাৰ কাৰণে ভাগৰ লাগি যায় আৰু ভিতৰত এটা ডাঙৰ ফিল্ড আছে ফিল্ড টাইপ আছে আৰু তাত বহাৰ বহুত ধুনীয়াকৈ সুবিধা কৰি দিছে আৰু মানে ফ্ৰেছ হ'বলৈও টেপৰ পৰা লৈ বাথৰুমৰ পৰা লৈ গোটেইবোৰ বস্তু ইয়াত আছে বগা ইমান ভাগৰ লাগিলে এতিয়া আমি গোটেইকেইজনী ফ্ৰেছ লৈছোঁ তুমি অলপ বহি লোৱা বৰ লাগিছে এতিয়া আমাৰ আইজনক আমি দাদীত গাড়ীত বহাই থৈ আহিছোঁ এতিয়া যিহেতু আহিব নোৱাৰে গম পায় পানী খাব ইমান ক'লোঁ আইচক্ৰীম খাবলৈ নাখালে বোলক বোলক যাওঁ বোলক
আপোনালোকৰ মনত এটা সন্দেহ হ'ব পাৰে যিহেতু মই ইছলাম ধৰ্মীয় ছোৱালী হওঁ আৰু ভাবিছে চাগে ইছলাম ধৰ্মীয় ছোৱালী এজনী মন্দিৰলৈ কিয় গৈছে। সেইটো কথা নহয়, যিহেতু এইটো এটা চাবলৈ আজি ইয়াত আপোনালোকে গৈ ফুৰিব পাৰে। যিসকলে পূজা কৰিব আহে তেওঁলোকে ভিতৰলৈ সোমাই যাব পাৰে, কিন্তু মই ভিতৰলৈ সোমাই যোৱা নাই কাৰণ ইয়াৰ দৃশ্যটো খুবেই ধুনীয়া। ইয়াত বহুতো ধৰণৰ চব কাষ্টৰে ইয়াত মানুহ আহে, চব ৰিলিজনৰে মানুহ আহে, কোনো অকল হিন্দু ধৰ্মৰে মানুহ আহিব সেইটো কোনো কথা নহয়। সকলো ধৰণৰ ইয়াত মানুহ আহি ইয়াত জেগাডোখৰ চাই ফুৰে আৰু জেগাডোখৰৰ সৌন্দৰ্যটো উপভোগ কৰে। মই কথাষাৰ আপোনালোকক আগতেই কৈ দিছোঁ, কিছুমানে তেওঁলোকে বুজি নাপাব পাৰে যিহেতু সেইটো কুৱেশ্যন মোৰ আগৰ মোৰ সৰস্বতী পূজাৰ ভিডিঅ'টো আহিছিলে, সেইকাৰণে মই আগতেই কৈ ক্লিয়াৰ কৰি থ'লোঁ। আৰু যদি মোৰ ইয়াৰ পৰা কিবা ভুল হৈছে তেনেহ'লে মোক ক্ষমা কৰি দিব। আৰু এতিয়া বলক ইয়াত কি কি আছে কি কি নাই গোটেইবোৰ আপোনালোকক দেখুৱাওঁ। আৰু ইয়াৰ পাছফালৰ সৌন্দৰ্যটো এনেকুৱা, আৰু ইয়াৰ ফুলনি বাৰীখন চাইছেনে ইমান ধুনীয়াকৈ পৰিপাটিকৈ ৰাখিছে, আৰু এইবোৰ দেখিছেনে এইবোৰ কি হয়, এইবোৰ এটা এটা পাথৰ হয় আৰু এই পাথৰবোৰত এটা এটা মূৰ্তিৰ আকাৰ দিয়া আছে। আৰু যিহেতু মই কোনটো কি মূৰ্তি হয় সেইটো মই নাজানো, সেইবাবে আপোনালোকক খালি দেখুৱাবহে পাৰিম, তাৰপাছত আপোনালোকে চাই ল'ব যে আৰু এই পাথৰকেইটাত প্ৰতিটো পাথৰৰে এটা এটা মিনিং আছে। এনেই নহয় যে সজাই কিনে থৈছে সেইটো নহয়, কিন্তু গোটেইকেইটা পাথৰৰে এটা এটা মিনিং আছে। আমি এতিয়া তললৈ নামি গৈছোঁ আৰু আমি আহিছিলোঁ ৰাইট ছাইডেৰে, আমি এতিয়া লেফ্ট ছাইডেৰে ওলাই যাম। আৰু ফাৰ্ষ্ট ষ্টাৰ্টিঙতে যিটো মন্দিৰ পাইছিলোঁ তাৰ চুকতে এটা ষ্টেপ আছে, সেই ষ্টেপেৰে আমি ওপৰলৈ উঠি যাব পাৰোঁ। কিন্তু মই আপোনালোকক কৈছোঁ যে বাৰ ভৰিটো ইমান এটা ঠিক নহয় যে ইমান ষ্টেপ যাব পাৰিব, সেইবাবে আমি একেবাৰে ওপৰলৈ নুঠিলোঁ। কিন্তু একেবাৰে ওপৰলৈ উঠিও ইয়াতকৈ ধুনীয়া সৌন্দৰ্য তাতো আছে, সেইকাৰণে মই নগ'লোঁ কাৰণ বেলেগ এদিন আহিম ফুৰিম। আৰু এতিয়া যিহেতু বাৰ প্ৰব্লেমো চাব লাগিব সেইবাবে, আৰু আমি একেবাৰে শ্বৰ্ট টাইম লৈ আহিছিলোঁ এইটো কাৰণে অলপহে ফুৰিলোঁ। তেনেহ'লে যিখিনি দেখালোঁ আপোনালোকে ভাল পালে, আৰু এতিয়া চাই যাব। এয়া চাওকচোন ইমান ধুনীয়া, মানে ইমান ডাঙৰ এৰিয়া লৈ তেওঁলোকে এইটো মানে এইকেইটা পৰিপাটিকৈ ইমান ধুনীয়াকৈ চিজিল কৰি ৰাখিছে, চাই খুবেই ভাল লাগিছে। আৰু ইয়াৰ ওপৰত বহুতকেইটা মূৰ্তিৰ চিম্বল দি অঁকা অঁকা আছে, মই ভালদৰে ক'বলৈ নোৱাৰিছোঁ যিহেতু মই নাজানো সেইটো কাৰণে, যিসকলে গম পাইছে তেওঁলোকে চাই ল'ব। আৰু ইয়াৰ পৰিৱেশটো একেবাৰে শান্তি আৰু একেবাৰে পৰিষ্কাৰ, আৰু ইয়াত এনি টাইম মানুহ লাগি থাকে ঝাৰু লৈ চাফ চিকুণ কৰিবলৈ কাৰণে। আৰু ইয়াত সোমাওঁতে টিকেট লৈ সোমাব লাগে। আৰু আমি ফাৰ্ষ্টত আছোঁ, আৰু এটা ষ্টেপ আছে তাতকৈ আৰু ওপৰত আছে, মানে পাহাৰৰ ওপৰত এনেকৈ মন্দিৰ পাবই, আমি বহুত ওপৰত আছে যাব লাগে। মই অথনি আপোনালোকক দেখুৱাইছিলোঁ যে ইয়াৰ ওপৰত আৰু মানে মন্দিৰ আছে, আৰু আমি ফাৰ্ষ্ট মন্দিৰতে আহিছোঁ যিহেতু ওপৰত উঠিবলৈ কাৰণে আৰু মানে শক্তি নাই। ইয়াৰ পৰা যে ইমান ধুনীয়া লাগিছে গোটেইখিনি, এইফালে চোৱাক ইমান ধুনীয়াকৈ ফুলবোৰ ৰোৱা আছে, আৰু এটা পাতো ইমান এখিলা পাত আপুনি য'ত ত'ত পৰা নেদেখিব, আপোনালোকেও আহিব। আৰু আমাৰ বাইদেউৱে ফটো মাৰিবলৈ কাৰণে পোজ দি আছে, কিন্তু মই ভিডিঅ' শ্বুট কৰি আছোঁ, এতিয়া তাইক ফটো মাৰি লওঁ। আৰু সেইফালে ভিনদেউ চিঞৰি আছে, আ আ আ বলক যাওঁ। তেওঁলোকে চাফ চিকুণ কৰি আছে, বলক যাওঁ। ফুলবোৰ ৰুইছে এতিয়ালৈকে হোৱাগৈ নাই। তললৈ নামি আহি গ'লোঁ, এতিয়া আমি যোনফালেদি সোমাইছিলোঁ আমি সেইফালেদি নোলাওঁ, আমি বেলেগ এটা চাহ দুৱাৰেদি ওলাম। আৰু আমি এই ওপৰত আছিলোঁ, চক তাৰ ওপৰত আৰু আছে, এতিয়া আমি নামি আহি গ'লোঁ, এতিয়া বলক এইখন দুৱাৰেৰে এতিয়া আমি ওলাই যাম। আৰু এতিয়া আমি যাম লিকাবালি, তেনেহ'লে বলক একেবাৰে লিকাবালিত আপোনালোকক লগ পাই থাকিম। আৰু মই যোৱা নাই, মই ফাৰ্ষ্ট টাইম, সেইকাৰণে মই এক্সাইটেড হৈ আছোঁ, বলক যাওঁ। মাংগে পইচা নে মাংগে না, অসুবিধা বনাইছে, কই কই নে মাংগে
गाइस आमी आही पाई गलो हैंगिंग ब्रिज माने लिकाबाली आरो आही पाउंडे आमाक रास्ता एंट्री फीस कुइसिले किनु लयला नय गम गम ने पाउ 200 एंट्री फीस थाके आरो हे दराजनर स्लिप आसे किन्तु पेन हराय गलो बोले आमाक एक ब्लैंक पेपर एखन दिले तार लिखा आसे किनु तेव फ्लप करा नाय आरो एटिया मय माने सर एक भिडिओ क्लिप करूँ इतना पासी आ पार लगे स्लिप मैंने सीसे आम एंट्री फीस दिल ना कि भाईटे हम मोर सके मैं मानने मोर कागज चाहिए कैसे ये के हम और मोर मैं भिडिओ क्लिप तो थारण एक नल चेक कर एंट्री फीस लोने जाने अपने मोबाइल कमेन्ट जानवसन दे ना आम आम एने लगे ठीक है कब दी आम पाल और आम नामिल गोटेख देखा नामिल कि गोटेक रद इन चुका रद और मैं ये मैं ब्रिज तलत ब्रिज मैं ब्रिज तलत रखी एडोखरते मैं अलग सह आस और बी चौकसन मोर चार पहाड़ोखरते सह आ पहाड़ पहाड़ जी जो चेनेल पिन्ह आँ मैं आधा बटते चेनेल जो खुल देखाल और ये चेनेल जो मोबाइल बहुत हेल्प कर कारण ना सो पिंधे मैं इन भिडिओ नारो दरा दौरी कर नारो मैं पानी नामी घर क्या कभी बनाय तुगार कर बहुत जोर भूख लगे न बहुत जोर भूख लगे घर जा खाना खुआ हो गल इतना जा खुआ एक बहि खुआ हुआ ना बहुत रद दे आम गाड़ी हुआ ब्रिज अलग बेहतर फार्ष्ट स्टार्टिंग बेहतर छाली मानुक उठ दिगदार है किन्तु लराबूरे झाप मार जाबे पारे एफेले अलग एटा भांगी आसे हेतु कारणे तात उठिब नोवारु एटा बोलक जाऊ जगात सा आसे और आम आसो हिपारे इतना आम इपारत और इत बहुत धुनिया पानी बै गई है पानी ठंडा सीफाले ये कारण नगल कारण मानने चुका रद और पानी अभियसलि भरी कटिव नहीं मैं बहुत भल लगे ये चौक मैं मोर पेन तो पा ऊपर उठा ललो उठाल उठाल डल हाथ अरे तुम धुनिया खेली से चुआ बेटी नामा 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 आको बेटी कान्धत उठा आनी से और मोक इन ठंडा पानी और पानी आवाज तो इने मैं कुलकुल आवाज तो इने शुनी भल लगे इत बारू मोर सेंडल थे आम दूजी भिडिओ करूँ फटो मारूँ भल लगिले और इतना बहुत ठंडा इंपा मैं जा मन जो ना कि लगभ आम इफेले विंडो विंडो नाम अहान ना चेनेल ला मैं मोबाइल चेनेल के गलगे मोर ये तो ला तुम्हारा सेंडेल धरा मैं दूजो चेनेल के लम कौन धरा मैं एटा मोबाइल सेंडेल मानुजी सम्भाल लगे पानी मैं इनके हिली थको
আমাৰ বেটি বহুত বহুত ভয় পিলিকা দেই নামিলে অলপ নামিলে আকৌ জোৰ জবস কৰি নমাইছো যাব লগ যাওঁ পালি ইমান ফূৰ্তি কৰিছে মৰম লাগিছে তাই পৰা পানীত ডুবি ডুবি খেলিছে এতিয়া যাওঁ বাই মোক থৈ ঘূৰি পকি গোটেইখিনি চালোঁ ভাল লাগিলে পানী খেলিলোঁ আৰু এতিয়া ৰাওনা হৈছোঁ এটা কেপি 20 টকা দুটা কেপি 30 টকা সব খুলিছে দিব অকণমান পানী খেলি বহুতে ভাল লাগিলে হে গাইজ আমি আহি পালোঁ জাষ্ট মানে গাড়ীৰ পৰা এগাল বস্তু গোটেইকেইটা নমাই লৈ আহিছোঁ অকল মই বুলি নহয় বাহাদি চবেই আৰু ইমানেই ধূলি মই সৰুৱে আহিছিলোঁ এতিয়া বিৰাট জোৰ দুপইণ্ট লাগিছে এই ভিডিঅ'টো আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ কাৰণ বহুত দীঘল হৈ গ'ল আজিৰ এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবা চাই আছে প্লিজ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি কাষত এটা সৰু বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব আৰু তেনেহ'লে সোনকালে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিয়ক নেক্সট এপিছত মই আকৌ লগ পাইছোঁ বাই বাই।